রাজপথত গায়কৰ ৰূপত এগৰাকী বিশেষ যুৱক কণ্ঠত তেওঁৰ প্ৰাণ পাইছে বহু চিৰযুগমীয়া গীত পদপথত গীত পৰিৱেশন কৰি থকা বিশেষভাৱে সক্ষম এই যুৱকজন মহম্মদ মকছুদ নিতৌ ঝাৰখণ্ডৰ বোকাৰো জিলাৰ পদপথত এইদৰে গীত পৰিৱেশন কৰি আহিছে যুৱকজনে কিন্তু মকছুদ তেনে সাধাৰণ গায়ক নহয় মকছুদৰ গীত শুনিবলৈ নিতৌ এইদৰেই লানি লাগে হাজাৰ হাজাৰ অনুৰাগীৰ ইচ্ছা অনুসৰি বহু লোকে সহায় কৰে মকছুদক কাৰণ অতি দৰিদ্ৰ পৰিয়ালৰ যুৱকজনৰ আৰ্থিক অৱস্থা খুবেই দুৰ্বল ফলত নিতৌ এইদৰে গান গাই পৰিয়াল পোহপাল দি আহিছে বিশেষভাৱে সক্ষম এই যুৱকজনে আৰু সামাজিক মাধ্যমত এতিয়া ভাইৰেল হৈ পৰিছে মকছুদৰ বহু জনপ্ৰিয় গীতসমূহ News Next Report, Time In. Thank you.